বসন্তৰ আগমন এয়াই চাগে। গছৰ ন কুঁহিপাত কুলিটিৰ মধুৰ শব্দ, নাইবা কেতেকীৰ হিয়া ভগা বিননি, ঢোল পেপাৰ গুণগুমনি, তাৰ মাজে মাজে বিহুগীতৰ সুমধুৰ সুৰ। বিহুটি আহিলে এক প্ৰকাৰ উখল মাখল লাগে। ঢুলীয়া হৈ নাচনীজনীক নচোৱাৰ মন। ফুলামকৈ বৈ দিয়া গামোচাখন ডিঙিত লৈ ঢোলটোত মৰা চাপৰটো। গৰু বিহুৰ দিনা কৰা ৰং ধেমালি, গৰু নোৱাই উঠি নদীত খেলা পানী খেলবোৰ বৰকৈ মনত পৰে। গধূলি গৰুক কোবোৱা মাখিয়তীবোৰে আজিও গোহালিটোলৈ চাই ৰয়। হুঁচৰিৰ বিহুগীতবোৰে বুকুত সাজ বহুৱায়। আজিও মনত পৰে সৰুকালৰ হুঁচৰিবোৰ, ডাঙৰৰ ভৰি চুই সেৱা লোৱা আৱেগবোৰ। ঢোল পেঁপাই আকৌ বিচাৰে গাঁওখনৰ পথাৰৰ মাজলৈ, নাচনীক নচুৱাই এবাৰ বহাগক আদৰিবলৈ, হেৰুৱা বাপতি সাহন ৰঙালীক আকৌ পাবলৈ।